আনিলে বজাৰৰ পৰা সৰু মাছ মানে সৰু সৰু মোৱা মাছ লৈ আনিলে বজাৰত পালে বহুদিনৰ মূৰত মোৱা মাছ খাম বুলি ভাবিছোঁ মানে ঘৰত গ'লে অৱশ্যে খোৱা হয় কিন্তু গুৱাহাটীত তেনেধৰণে ভাল মাছ নাপায় কিন্তু আজিৰ মাছখিনি অকণমান ভাল দেখিছোঁ আৰু মই ভাবিলোঁ আজি এই মাছখিনি ছমাহৰ পাতৰ গুড়াৰে বনাওঁ আমি ছমাহৰ পাতৰবোৰ গুড়া বুলি কওঁ মানে বহুত কেইবিধ পাত লগ কৰি কিনে এনেধৰণে গুড়ি বনাই দেউতাই মোক ঘৰৰ পৰা দি পঠিয়াইছিলে আৰু সেই গুৰিৰে মই আজি বনাম মানে এই সৰু সৰু মাছখিনি আচলতে সেই গুৰিৰে সৰু সৰু মাছ বনাবলৈ বহুত ভাল হয় আৰু সেইকাৰণে মই সেই গুৰিৰে বনাম আৰু খাবলৈও ভাল যেনিবা আপোনালোকে খাই পাইছেনে যদি পাইছে প্লিজ কমেণ্ট কৰি কিনে জনাবচোন আৰু মই এতিয়া বনাই আছোঁ মানে মাছখিনি ফ্ৰাই কৰি আছোঁ তাৰপিছত ছমাহৰ পাতৰ গুড়া দি দিম এয়া দেখিছে মাছখিনি ফ্ৰাই হোৱাৰ পিছত মই ছমাহৰ পাতৰ গুড়া দি দিলোঁ এচামুচ দুচামুচ মানে পৰিমাণ অনুযায়ী দি তাৰপিছত পানী দি নিমখ হালধি সোৱাদ অনুযায়ী দি তাৰপিছত নমাই থৈ দিলে হ'ল যেতিয়া পানীখিনি হৈ যাব মাছখিনি ধুনীয়াকৈ গুৰিখিনি লাগি যাব নমাই থা হয়ে গৈছে পানি এনে অকমান অনুমান চিপচিপিয়াকে নাৰাখিবও পারে নারাখবেন আপোনালোকৰ নিজৰ কথা মই আৰু অকণমান পানি কো যাবলে দিম মানে নোহোৱা হবলে দিম তাৰপিছত মই নমাই থম আজিলৈ বিদায় লৈছোঁ অন্য নতুন ভিডিও লৈ অ প্রতিশ্রুতিতে বাই বাই টেক কেয়াৰ লাভ অল